নমস্কাৰ দাদা বাইদেউসকল। তো বলক আমি শিকিলোঁ অৰুণোদয় আঁচনিখনৰ ফৰ্মটো কেনেকৈ ফিল আপ কৰিব লাগে। তো এইখনেই হ'ল অৰুণোদয় আঁচনিৰ অৰিজিনেল ফৰ্মখন। তো চাই লওক আপোনালোকে। তো ইয়াত প্ৰথমতে লিখা আছে এপ্লিকেশ্যন নম্বৰ। তো তোমালোকে এই এপ্লিকেশ্যন নম্বৰটো লিখিব নালাগে। তো তাৰপাছত আছে জিলা বা ডিষ্ট্ৰিক্ট তোমালোকে লিখিবা। তাৰপাছত নগৰ বা গ্ৰাম দুটাৰ মাজত এটা লিখিবা। তাৰপিছত কোন ডেটত আপোনালোকে এই ফৰ্মটো ছাবমিট কৰিব বা জমা কৰিব সেই ডেটটো তাত বহাই দিবা। তাৰপিছত চোৱা আবেদনকাৰী বিৱৰণ। তো ইয়াত লিখিবা তোমালোকৰ প্ৰথমতে আছে ব্লক। তোমালোকৰ ব্লকৰ নামটো কি আছে এইটো ভালকৈ লিখিবা। এটা বাকচত এটাকৈ ৱৰ্ড লিখিবা যাতে ভুল নহয়। তাৰপাছত লিখা আছে গাঁও পঞ্চায়ত বা নগৰখনৰ নাম। তোমালোকৰ যোনখন গাঁৱত বাস কৰা সেই গাঁওখনৰ নাম কি। তাৰপাছত 3 নম্বৰত আছে ভিলেজ নেম। তোমালোকৰ যি গাঁওখন আছে সেইখনতো গাঁও পঞ্চায়তখনৰ নাম। তাৰপাছত তোমাৰ তলত আছে গাঁৱৰ নাম। গাঁও পঞ্চায়তৰ ভিতৰত তোমালোকৰ গাঁওখনৰ নাম কি ভালকৈ লিখিবা বা ৱাৰ্ড নম্বৰটো লিখি দিবা। তাৰপিছত আছে চোৱা বাস কৰা নগৰ বা অঞ্চলটোৰ নাম। তোমালোকে সেই টাউনটোৰ নাম কি আছে বাস কৰা অঞ্চলটো সেইটোৰ নাম লিখি দিবা। তাৰপিছত এপ্লিকেণ্ট ফাৰ্ষ্ট নেম। তোমালোকৰ নামৰ প্ৰথম অংশটো লিখিবা। যদি কাৰোবাৰ মিডিল নেম আছে তেনেহ'লে মিডিল নেমটো লিখিবা। বেছিভাগৰ মিডিল নেমটো নাথাকে তো লিখিব দৰকাৰ নাই। তাৰপিছত লাষ্ট নেম মানে তোমালোকৰ উপাধিটো লিখি দিবা। তাৰপাছত তোমালোকে ইয়াত শেষত চাবা লিংগ পুৰুষ মহিলা বা অন্য কিবা থাকিলে তোমালোকে ইয়াত চইচ কৰি ল'বা পুৰুষ বা মহিলা। তাৰপাছত ইয়াত আছে এইজ অন 1/4/2020। 1/4/2020লৈকে তোমাৰ বয়স কিমান হ'ল তুমি এইটো কেলকুলেট কৰি উলিয়াই এই বাকচত তোমালোকে বয়সটো লিখি ল'বা। যদি তোমালোকে এই বয়সটো উলিয়াব নোৱাৰা তেনেহ'লে তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি মোক সুধিলেই হ'ল। মই তোমালোকক কৈ দিম। লাগিলে মই নেক্সট এটা ভিডিঅ' বনাই দিম এইটোৰ ওপৰত। তো তোমালোকৰ তলত চাবা ঘৰ নম্বৰটো তোমালোকে লিখি দিবা। তাৰপিছত লোকেলিটি বসতি স্থান। তোমালোকে লোকেলিটিটোৰ এৰিয়াটো কি সেইটো লিখি দিবা। তাৰপিছত পুলিচ ষ্টেচনৰ নাম, পাৰা বা ষ্ট্ৰীট মানে তোমালোকৰ যোনখন গাঁৱত থাকা সেই গাঁওখনৰ ৰুট থাকে ৰাস্তা থাকে। এই ৰাস্তাটোৰ কিবা যদি নাম থাকে তেনেহ'লে ৰাস্তাটোৰ নাম লিখি দিবা। তাৰপিছত তোমালোকৰ পিনক'ডটো লিখি দিবা। তাৰপিছত তোমালোকৰ কণ্টেক্ট নম্বৰ বা মোবাইল নম্বৰটো ইয়াত লিখি দিবা। তাৰপিছত তলৰ পৰা আহিবা তোমালোকে চাবা ফেমিলি ডিটেইলছত আহিব ক'ত ফেমিলি ডিটেইলছ তোমালোকৰ ফেমিলিত যিমান সদস্য আছে সকলোবোৰ সদস্যৰ নাম ইয়াত লিখি দিবা। ক্ৰমিক নম্বৰ চিৰিয়েলভাৱে দিবা 1 2 3কৈ। বয়স দিবা। তাৰপিছত জেণ্ডাৰটো দিবা। তোমাৰ লগত ৰিলেশ্যনটো কি সেইটো দিবা। প্ৰথমততো নিজে স্বয়ং হ'ব। তাৰপিছত ইয়াত বাকচত চাবা DSWDY। এইকেইটা তলফালে আহিলে তোমালোকে ইয়াত চাবা এব্ৰিভিয়েশ্যন ইন ডিটেইলছত দিয়া আছে। D মানে ডাইভোৰ্চ, S মানে ছেপাৰেট, W মানে উইণ্ড' মানে বিধৱা উইড্ৰ', তাৰপিছত বিকলাংগ DY। তো তোমালোকে ইয়াত স্বয়ং যোনটো আছে সেইটোত ক্লিক কৰিবা। তাৰপাছত চিৰিয়েল নম্বৰ 2ৰ পৰা লিখিবা ঘৰৰ কোন সদস্য আছে, এই সদস্যৰ বয়স কিমান, মহিলা নে ল'ৰা, তো তোমাৰ লগত কি সম্পৰ্ক এইটো ইয়াত লিখি দিবা। আৰু ইয়াত এই বাকীখিনি ক্লিক কৰিব নালাগে, এইখিনি অফিচত চাই ল'ব। তো তলফালে আহিবা। তলফালে চাবা বেংক একাউণ্ট ডিটেইলছ অফ এপ্লিকেণ্ট। যোনে আবেদন কৰিব তেওঁৰ বেংক একাউণ্ট থকাটো অনিবাৰ্য। বেলেগৰ বেংক একাউণ্ট দিলে নহ'ব। তো সেইকাৰণে যাৰ নামত এপ্লাই কৰিব তেওঁৰ নিজৰ বেংকৰ একাউণ্ট থাকিব লাগিব। তো তেওঁৰ বেংকৰ একাউণ্ট IFSC কোড বেংকৰ প্ৰথম পৃষ্ঠাৰ লাষ্টৰ ফালে থাকে। IFSC কোডটো ধুনীয়াকৈ বহাই দিবা। তাৰপিছত কোনখন বেংকত তোমাৰ একাউণ্টটো আছে বেংকটোৰ নাম লিখি দিবা। তাৰপিছত বেংকটোৰ ব্ৰাঞ্চটো কি ব্ৰাঞ্চটোৰ নাম লিখি দিবা। তাৰপাছত চোৱা বেংক একাউণ্ট নাম্বাৰটো ধুনীয়াকৈ লিখি দিবা। তাৰপিছত তোমালোকৰ এনুৱেল ইনকাম কিমান চাবা, কিন্তু 2 লাখতকৈ কম হ'ব লাগিব। তেতিয়াহে তোমালোকে এই সুবিধাটো পাবা। 2 লাখৰ তলত হ'লেহে তোমালোকে এই সুবিধাটো পাবা। তো তোমালোকৰ 2 লাখৰ তলত কিমান টকা হয় সেইটো তোমালোকে ইয়াত মেনশ্যন কৰি দিবা বা লিখি দিবা। তাৰপিছত ডকুমেণ্ট টু বি এটাচ্ড। তো এইটো ফিল আপ কৰাৰ পাছত তোমালোকৰ কিছুমান ডকুমেণ্ট দিব লাগিব। তো বেংক পাছবুক ফ্ৰণ্ট পেজ কপি। তো বেংকৰ যিটো বহি আছে সেইটোৰ প্ৰথম পেজটো তোমালোকে জেৰক্স কৰি এটাচ কৰি দিব লাগিব। তাৰপাছত প্ৰায়ৰিটি প্ৰাধান্যত সমৰ্থন থকা নথিপত্ৰ। তোমালোকৰ যি প্ৰায়ৰিটি আছে সেইটোৰ
নথিপত্ৰ দিব লাগিব। যেনেকুৱা তুমি বিধৱা যদি হয় তেনেহ'লে তোমাৰ গিৰিয়েকৰ ডেথ চাৰ্টিফিকেট দিব লাগিব। তুমি যদি বিকলাংগ হয় তেনেহ'লে ফিটনেছ চাৰ্টিফিকেটটো দিব লাগিব। তোমালোক যদি ডাইভৰ্চ হৈছে তেনেহ'লে ডাইভৰ্চৰ চাৰ্টিফিকেটটো তোমালোকে ইয়াত দিব লাগিব। তাৰপিছত এনি আদাৰ ডকুমেণ্ট দিব পাৰা। ইয়াত য়েছ ক্লিক কৰি তাৰপিছত তোমালোকে কি ডকুমেণ্ট দিছা, পেন কাৰ্ড দিব পাৰা, আধাৰ কাৰ্ড দিব পাৰা, আৰু বহুতো ভোটাৰ আইডিও আছে, ভোটাৰ আইডিও দিব পাৰা। তোমালোকে এনেকুৱা ধৰণৰ ডকুমেণ্টছবিলাক দিব পাৰিবা। তাৰপাছত চোৱা ডিক্লেৰেশ্যন তোমালোকে ইয়াতে লিখা আছে যে তুমি যিবিলাক তথ্য দিছা সত্য আৰু কোনো মিছা নহয়। তো এইবিলাক দুটা আছে অপশ্যন, বাকচ আছে, তোমালোকে ইয়াত ৰাইট চিন ক্লিক কৰি দিবা। ক্লিক কৰিবা। তাৰ লাষ্টত ছিগনেচাৰ আছে, হস্তাক্ষৰ, তোমালোকে ছিগনেচাৰ কৰি দিবা। তাৰপাছত তলফালে আহিলে চাবা ফৰ অফিচ ইউজ। তো অফিচ ইউজত তোমালোকে একো নকৰিবা, যেনেকুৱা আছে এনেকুৱা থাকিব দিয়া। তোমালোকে যেতিয়া অফিচত জমা দিবা, জমা দিয়াৰ পাছত চোৱা একনলেজমেণ্ট ৰিচিপ্ট, স্বীকৃতি পত্ৰ, তোমালোকক এইখিনি অফিচে লিখি তোমালোকক এইখিনি এপ্ৰুভ কৰি দি দিব ছিগনেচাৰ কৰি। তো বন্ধু বান্ধৱীসকল, এই ধৰণে তোমালোকে শুদ্ধকৈ ফৰ্মটো ফিল আপ কৰি ল'বা। আৰু 2 অক্টোবৰৰ পৰা এই ফৰ্ম জমা লোৱা হ'ব। তোমালোকে এই ফৰ্মখিনি এতিয়া ফিল আপ কৰি লোৱা, আৰু ফৰ্মটো তোমালোকে নেটৰ পৰা ডাউনলোড কৰি ল'বা। আৰু ডাউনলোড কৰি তোমালোকে ফৰ্মটো ধুনীয়াকৈ শুদ্ধকৈ ফিল আপ কৰি ৰাখি দিয়া এতিয়াই। আৰু যেতিয়া 2 অক্টোবৰ হ'ব তেতিয়ালৈকে তোমালোকৰ গাঁও পঞ্চায়তত যাবা, গাঁও পঞ্চায়তত গৈ জমা দিবা। নহবা ৱাৰ্ড, যদি টাউনত থাকা তেনেহ'লে টাউনৰ ব্লক বা এনেকৈ কিবা থাকে তাত গৈ, টাউনৰ পৌৰসভা থাকে সেনেকুৱা পৌৰসভাত ল'ব জমা। তো এনেকুৱা তোমালোকে গৈ জমা দিব পাৰিবা। থেংক ইউ বন্ধু বান্ধৱীসকল। প্লিজ দাদা বাইদেউসকল চেনেলটো কেতিয়া ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লাইক কৰি দিয়ক।